নমস্কাৰ, মই ছফিউল ইছলাম। আজি আপোনালোকৰ সন্মুখত বহু গুৰুত্বপূৰ্ণ তথ্য লৈ পেলাই আহিছোঁ। আপোনালোকে জানে যে অসম বিধানসভাৰ অধিৱেশন চলি আছে, আৰু এই অধিৱেশনত কেনেকুৱা ধৰণৰ তথ্যবিলাক উপস্থাপন হৈ আছে বা মন্ত্ৰী বিধায়কসকলে কি কি তথ্য দাখিল কৰি আছে। আপোনালোকে জানে যে বিধানসভাৰ প্ৰত্যেকটো অধিৱেশনত বহু গুৰুত্বপূৰ্ণ তথ্য পাতি চৰকাৰৰ ফালৰ পৰা ৰখা হয়, বিভিন্ন বিষয়ৰ ওপৰত আলোচনা কৰা হয়, আৰু তাৰ ওপৰত হাউচে আলোচনা কৰে, বিতৰ্ক হয়, প্ৰশ্ন হয়। সেই কিছুমান বিশেষ বিশেষ প্ৰশ্ন লৈ পেলাই মই আজি আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। আজি আপোনালোকক মই কিছুমান গুৰুত্বপূৰ্ণ তথ্য আপোনালোকক জনাম। তাৰ ভিতৰত যিবিলাক অতি দৰকাৰী, তাৰ ভিতৰত মই কেইটামান বিশেষ লৈ আহিছোঁ, যিবিলাক আজি নহ'লেও আজিৰ পৰা 10 বছৰ পিছত হ'লেও বা পৰৱৰ্তী বহু বছৰ পিছত এই তথ্যবিলাক অতি দৰকাৰী হ'ব আৰু প্ৰয়োজন হ'ব। আজি অসম বিধানসভা জনিয়া সমষ্টিৰ বিধায়ক ৰফিকুল ইছলামে সোধা প্ৰশ্নৰ উত্তৰ দিয়ে, আৰু তাৰে প্ৰথম প্ৰশ্নটো আছিল যে ৰাজ্যখনত বৰ্তমানলৈকে কিমানজন সন্দেহযুক্ত ব্যক্তিৰ নামত FTIC গোচৰ পঞ্জীয়ন হৈ আছে, জিলাভিত্তিক তালিকা দাখিল কৰাৰ কাৰণে তেওঁ অনুৰোধ কৰিছিল। গৃহ বিভাগৰ হৈ এই প্ৰশ্নৰ উত্তৰ দিয়ে চন্দ্ৰমোহন পাটোৱাৰীয়ে। চন্দ্ৰমোহন পাটোৱাৰী পৰিবহণ, উদ্যোগ আৰু সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰী। ৰাজ্যখনত বৰ্তমান 31 মে 2019 তাৰিখলৈকে 1,58,554 ব্যক্তিৰ নামত ন্যায়াধীকৰণত গোচৰ পঞ্জীয়ন মূলতুবি হৈ আছে বুলি জনাইছে, আৰু ইয়াৰ জিলাভিত্তিক তথ্য ইয়াত দাখিল কৰিছে। গতিকে জিলাভিত্তিক তথ্য কি আছে আমি চাওঁ। যিবিলাক কেছ পেণ্ডিং হৈ আছে তাৰে বাক্সা জিলাত 3,270 কেছ পেণ্ডিং হৈ আছে, বৰপেটা জিলাত 23,410, বঙাইগাঁৱত 4,365, বিশ্বনাথ চাৰিআলিত 4,109, গুৱাহাটীত 10,102, কাছাৰত 6,761, চিৰাঙত 598, দৰং জিলাত 6,353, ধুবুৰী জিলাত 13,893, ডিব্ৰুগড় জিলাত 1,109, ধেমাজি জিলাত 3,454, ডিমা হাছত 13, গোৱালপাৰাত 6,429, গোলাঘাট জিলাত 3,110, আৰু হোজাই জিলাত 729। হাইলাকান্দিত এটা কেছো পেণ্ডিং নাই। তেনেকৈ হামৰেণত আছে 5টা, যোৰহাটত আছে 1,356, কামৰূপ ৰুৰেলত আছে 5,964, কাৰ্বি আংলঙত 42টা, কোকৰাঝাৰত আছে 1,122, কোকৰাঝাৰ কৰিমগঞ্জত আছে 1,679, তেনেকৈ লখিমপুৰত 2,867, মৰিগাঁৱত আছে 7,385, মাজুলীত 1টা, নলবাৰীত 2,538, নলবাৰীত 12,338, দক্ষিণ খালমৰা অৰ্থাৎ ধুবুৰীত আছে 1,076, শিৱসাগৰ চৰাইদেউ জিলাত আছে 2,574, শদিয়াত আছে 15টা, শোণিতপুৰ জিলাত আছে 15,397, তিনিচুকীয়া জিলাত 2,005, আৰু ওদালগুৰিত আছে 15,884। আৰু ইয়াৰে অৰ্থাৎ মুঠ 1,58,554 গোচৰ পেণ্ডিং হৈ আছে। তাৰপিছত প্ৰশ্ন আছিল যে FTI বা সীমান্ত আৰক্ষীৰ ওচৰত কোনো গোচৰ নথকা স্বত্বেও বহুতো ভাৰতীয় নামৰ আগত ভোটাৰ তালিকাত D লগাই থোৱা আছে,
এই বিষয়ে চৰকাৰ অৱগত নেকি? বৰ্তমান ৰাজ্যত ডি ভোটাৰৰ সংখ্যা এক প্ৰশ্নৰ উত্তৰত দাখিল কৰিছে যে 1,13,738টা গোচৰ ডি ভোটাৰৰ সংখ্যা টোটেল। জিলাভিত্তিক ইয়াৰ তালিকা দাখিল কৰিছে, জিলাভিত্তিক তালিকা ইয়াতে বহুত দীঘলীয়া আছে, প্ৰায় 5 পেজৰ আছে। গতিকে 5 পেজৰ তালিকা মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাৰ পৰা ল'ব পাৰিব বা চাব পাৰিব। ইয়াৰ লগে লগে আটাইতকৈ ডাঙৰ প্ৰশ্নটো হ'ল যে বিদেশী হিচাপে ৰায় দিছে, অৰ্থাৎ এক্সপাৰ্টি ৰায় যিবিলাক দিছে, একপক্ষীয়ভাৱে চৰকাৰে যি বিদেশী ন্যায়াধীকৰণে যিবিলাকক বিদেশী বুলি ৰায় দিছে তেওঁলোকৰ পৰিসংখ্যা হ'ল 31 মে' 2019লৈকে 1,31,459টা গোচৰ, মুঠ গোচৰ কণ্টেষ্ট চলি আছে বিদেশী ন্যায়াধীকৰণত, আৰু 68,789টা গোচৰ এক্সপাৰ্টি হিচাপে ৰায়দান দিয়া হৈছে। আৰু ইয়াৰ জিলাভিত্তিক তালিকা আপোনালোকে পাব, ইয়াত দাখিল কৰা হ'ব। ইয়াৰ উপৰি মই আপোনালোকক আৰু সময় হ'লে মই ইয়ালৈ আকৌ ঘূৰি আহিম। মই আৰু যিটো গুৰুত্বপূৰ্ণ তথ্য আপোনালোকক দিব বিচাৰিছোঁ সেইটো হ'ল যে এতিয়ালৈকে ডিটেনশ্যন কেম্পত কিমান লোকৰ মৃত্যু ঘটিছে, মৃত ব্যক্তিসকলৰ নাম ঠিকনা এইবিলাক সন্দৰ্ভত যি প্ৰশ্ন উত্থাপন হৈছে সেই সন্দৰ্ভত পুনৰ পৰিবহণ উদ্যোগ আৰু সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই উত্তৰ দিছে। আৰু তাত তেওঁ এইটো কথা উল্লেখ কৰিছে যে ডিটেনশ্যন কেম্পৰ তথ্য অনুসৰি এতিয়ালৈকে মৃতকৰ সংখ্যা হ'ল 28জন, তাৰে যোৰহাট জিলাত 1জন, তেজপুৰত 9জন, শিলচৰত 3জন, কোকৰাঝাৰত 2জন আৰু গোৱালপাৰা জিলাত 13জন, এই মুঠ 28জন লোক ডিটেনশ্যন কেম্পত মৃত্যুবৰণ কৰিবলগীয়া হৈছে, মৃত্যুক আঁকোৱালি দিছে। এই মৃত যিসকল লোক আছিল তেওঁলোকৰ সন্তানৰ বিষয়ে এটা তথ্য দাখিল কৰিছে যে অসমৰ মুঠ 6টা ডিটেনশ্যন কেম্পত, অৰ্থাৎ 20/11/2019, অৰ্থাৎ 20 নৱেম্বৰ 2019 তাৰিখৰ ভিতৰত 988জন লোক বন্দী হৈছে। আৰু তাৰে যোৰহাট ডিটেনশ্যন কেম্পত আছে 191জন, তেজপুৰত আছে 310জন, ডিব্ৰুগড় জিলাত আছে 40জন, শিলচৰত আছে 71, 71জন, কোকৰাঝাৰ জিলাত আছে 128জন আৰু গোৱালপাৰা জিলাত আছে 217জন। মুঠ 957জন লোক এতিয়া বন্দী হৈ আছে, তাৰে 31জন ল'ৰা ছোৱালী আছে। যোৰহাট জিলাৰ 4জন, যোৰহাটত 4জন আছে বন্দী হৈ, তেজপুৰত 7জন, শিলচৰত আছে 1জন, কোকৰাঝাৰ জিলাত 14জন ডিটেনশ্যন কেম্পত আৰু গোৱালপাৰাত আছে 5জন। মহামান্য উচ্চতম ন্যায়ালয়ে ডিটেনশ্যন কেম্পত 3 বছৰতকৈ অধিক কাল থকা লোকসকলক চৰ্ত সাপেক্ষে মুকলি কৰি দিয়াৰ বাবে নিৰ্দেশনা জাৰি কৰিছে। হুকুম নং WPC 1045/2018 ইতিমধ্যে কাৰ্যকৰী হৈছে। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰি লোককেইজনক মুক্তি দিয়াৰ অনুমতি প্ৰদান কৰিছে আৰু ইয়াৰে ইতিমধ্যে 73জনক ডিটেনশ্যন কেম্পৰ পৰা জামিন লৈ পেলাই তেওঁলোকক মুক্তি দিয়া হৈছে আৰু বাকী 13জনক মুক্তি দিয়াৰ কাৰণে যাৱতীয় প্ৰস্তুতি চলি আছে, প্ৰক্ৰিয়া চলি আছে বুলি আজি সদনত মন্ত্ৰী চন্দ্ৰমোহন ডাঙৰীয়াই তথ্য দাখিল কৰে। ইয়াৰো যি ডিটেইনি যিসকলৰ মৃত্যুবৰণ কৰিছে যি 28জন, সেই 28জনৰ তালিকা ইয়াত দিছে। ডিমা হাছাৰ শিলচৰ ইছমাইল আলীৰ মৃত্যু হৈছে, তেওঁ শিলচৰ ডিটেনশ্যন কেম্পত, শিলচৰ ডিটেনশ্যন কেম্পত সুন্দৰমণি ৰয়ৰ মৃত্যু হৈছে, ভুলুচ সদাগৰৰ মৃত্যু হৈছে, তেজপুৰত তাজিমুদ্দিন, আব্দুল কুদ্দুছ আলী, বাসুদেৱ বিশ্বাস, সিৰোজ আলী, হুছেইন আলী, জাকিৰ হুছেইন, জব্বৰ আলী, নগেন দাস, তেজপুৰ দুলাল চন্দ্ৰ পাল, এওঁলোকৰ তেজপুৰ ডিটেনশ্যন কেম্পত মৃত্যুবৰণ হৈছে। আনহাতে গোৱালপাৰাত আমিৰ আলী, অমৃত দাস, সিদ্দিক আলী, আবু শাহিদ, দুলাল মিয়া, পুনা মুণ্ডা,
সুব্রত দে আৰু ফুকন মণ্ডলৰ শশীমোহন সরকার, মকবুল হুসেন, সন্তোষ বিশ্বাস, ফালু দাস, নিখিল বর্মন এওঁলোকৰ গোৱালপাৰা ডিটেনশ্যন কেম্পত মৃত্যুবৰণ হৈছে। আনহাতে কোকৰাঝাৰত কবুতৰ বাস্ফৰ আৰু প্ৰভাৰৰ মৃত্যু হৈছে। যোৰহাটত ৰাশিদ আলী মৃত্যু হৈছে। ৰাশিদ আলী ঘৰ গোলাঘাট জিলাত, তেওঁৰ বয়স 86 ইয়েৰ্ছ। তেওঁলোকৰ বিভিন্ন বেমাৰত তেওঁলোকৰ মৃত্যু হোৱা বুলি দেখাইছে। এই তথ্য আপোনালোকে ডেস্ক্ৰিপশ্যন বক্সত পাব। ইয়াৰ পিছত যিটো তথ্য মই আপোনালোকক দিব বিচাৰিছোঁ সেইটো হ'ল যে অসমত ক'ত ক'ত ডিটেনশ্যন কেম্প আছে আৰু কেম্প অনুসৰি ঘোষিত বিদেশীৰ সংখ্যা কিমান। বৰ্তমান অসমত মুঠ 6টা ডিটেনশ্যন কেম্প আছে। সেই কেম্পত 20 নৱেম্বৰলৈকে যি তথ্য দাখিল কৰা হৈছে তাৰ ভিতৰত আছে গোৱালপাৰাত 222 জন, কোকৰাঝাৰত 142 জন, শিলচৰ 72 জন, তেজপুৰত 317 জন আৰু যোৰহাটত 195 জন, ডিব্ৰুগড়ত 40 জন অৰ্থাৎ 988 জন লোক ডিটেনশ্যন কেম্পত আছে। এই 6টা ডিটেনশ্যন কেম্পৰ তথ্যৰ ভিত্তিত যিসকল লোকক ইতিমধ্যে মোকলাই দিয়া হৈছে তেওঁলোকৰ কেম্প অনুসৰি তেওঁলোকৰ তথ্য হ'ল গোৱালপাৰা জিলাত 177 জনক, কোকৰাঝাৰ 126 জন, শিলচৰ 72 জন, তেজপুৰ 270 জন, যোৰহাট 192 জন, ডিব্ৰুগড় জিলাত 96 জন লোকক ইতিমধ্যে মোকলাই দিছে। এইটো তথ্য আজি উৎপল দত্তই সোধা প্ৰশ্নৰ উত্তৰত পৰিবহণ উদ্যোগ আৰু সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন ডাঙৰীয়াই দাখিল কৰিছে। ডিটেনশ্যন কেম্পত থকা অৱস্থাত মুঠ 28 জন লোকৰ মৃত্যু হৈছে। এই কথা আপোনালোকক কৈছোঁ। কেম্প অনুসৰি তাৰ তথ্য আপোনালোকে পাই যাব। গোৱালপাৰা জিলাৰ মাটিয়াত এটা ডিটেনশ্যন কেম্প নিৰ্মাণৰ কাম চলি আছে, নিৰ্মাণৰত অৱস্থাত আছে। কেন্দ্ৰীয় চৰকাৰৰ লগত হোৱা আলোচনা মৰ্মে অতিৰিক্ত ডিটেনশ্যন কেম্প স্থাপনৰ বাবে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰাৰম্ভিক প্ৰস্তাৱ প্ৰেৰণ কৰিছে। এতিয়ালৈ কেন্দ্ৰীয় চৰকাৰে সেই ডিটেনশ্যন কেম্পৰ অনুমোদন জনোৱা নাই। কেম্পসমূহৰ নিৰ্মাণ চৰকাৰৰ নীতি নিৰ্ধাৰণৰ ওপৰত নিৰ্ভৰ কৰিব। এতিয়া আহক যে এই ডিটেনশ্যন কেম্পবিলাকত স্থাপনৰ দিন ধৰি আজিলৈ কিমান টকা খৰচ হ'ল। 2009-10ত 2,56,266 টকা খৰচ হৈছে। 2010-11ত 16,46,462 টকা, 2011-12ত 2,56,266 টকা, 2010-11ত 16,46,462 টকা, 2011-12ত 24,57,736 টকা, 2012-13ত 18,48,281 টকা, 2013-14ত 28,37,192 টকা, 2014-15ত 30,69,353 টকা, 2015-16ত 72,22,217 টকা, 16-17ত 1,22,50,556 টকা আৰু 17-18ত 1,58,25,986 টকা। মুঠ 4,74,06,49 টকা আজিৰ তাৰিখলৈকে ঘোষিত বিদেশী অৰ্থাৎ ডিটেনশ্যন কেম্পৰ নামত তেওঁলোকে খৰচ কৰিছে। গতিকে ই সঁচাকৈ গুৰুত্বপূৰ্ণ তথ্য আৰু এই তথ্যত আপোনালোকে ইয়াত আৰু এটা আপোনালোকক মই তথ্য দিব বিচাৰিছোঁ, সেইটো হ'ল ছানাউল্লাহ সন্দৰ্ভতো আজি প্ৰশ্ন উত্থাপন হৈছিল। ছানাউল্লাহ সন্দৰ্ভত যি প্ৰশ্ন উত্থাপন হৈছে সেই প্ৰশ্ন কৰিছিলে ৰেকিবুদ্দিন আহমেদ, ছয়গাঁৱৰ বিধায়ক। তেওঁ প্ৰশ্ন উত্থাপন কৰিছিল যে ভাৰতীয় সেনাবাহিনীৰ প্ৰাক্তন জোৱান ছানাউল্লাহ কি তথ্যৰ ভিত্তিত বিদেশী ঘোষণা কৰা হৈছিল। তাৰো উত্তৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই দিছে আৰু তেওঁ কৈছে যে
কামৰূপ জিলাৰ গ্ৰাম্য বকোত 2 নং বিদেশী ন্যায়াধিকৰণৰ ন্যায়াধীশে গোচৰ নং BFT কেছ নং 1978/2016ৰ গোচৰত সানাউল্লাহক বিদেশী বুলি ঘোষণা কৰে। কি ভিত্তিত ঘোষণা কৰে এই বিষয়ে সবিশেষ তথ্য বকো 2 নং ন্যায়াধিকৰণ অপিনিয়নৰ পৃষ্ঠা 18 আৰু 19ত দিয়া হৈছে বুলি কৈছে আৰু সেই তথ্য ইয়াত দাখিল কৰিছে তেওঁলোকে। সীমান্ত শাখাৰ প্ৰতিবেদন মতে প্ৰতিবেদন এক প্ৰাথমিক প্ৰক্ৰিয়া বুলি কৈছে আৰু বিদেশী চিনাক্তকৰণৰ প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত বিদেশী ন্যায়াধিকৰণৰ মন্তব্যহে চূড়ান্ত বুলি গণ্য কৰিছে। মই সানাউল্লাহৰ ক্ষেত্ৰতো বিদেশী ন্যায়াধিকৰণে সকলো নথি পত্ৰ পৰীক্ষা কৰি লাগতিয়াল নথিৰ অভাৱত তেখেতক বিদেশী ঘোষণা কৰে বুলি মন্তব্য কৰিছে। বিষয়টো বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে WPC 36171/2019। সীমান্ত শাখাৰ তদন্তকাৰী বিষয়ে দিয়া প্ৰতিবেদন আৰু সানাউল্লাহ বিদেশী ন্যায়াধিকৰণত দাখিল কৰা সকলো তথ্য পাতি পুংখানুপুংখ বিশ্লেষণ কৰাৰ পিছত বিদেশী ন্যায়াধিকৰণে সানাউল্লাহক বিদেশী ঘোষণা কৰে। এই কথাটো আজি ৰেকিবুদ্দিন আহমেদে সোধা এক প্ৰশ্নৰ উত্তৰত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই দিছে আৰু ইয়াত জাজমেণ্টৰ কপি ইয়াতে উল্লেখ কৰা আছে। তাত কি লিখিছে সেই কথা কৈছে যে আফটাৰ হিয়াৰিং ফ্ৰম দ্য প্ৰচিকিউশ্যন ছাইড এণ্ড ভেৰিফাইং দ্য ৰিটেন ষ্টেটমেণ্ট এলং উইথ দ্য এনেক্সাৰ এভিডেন্স অন এফিডেভিট দ্য এক্সিবিটছ দে আৰ অন এটাচড এণ্ড দ্য আৰ্গুমেণ্ট অফ বোথ ছাইডছ আই হেভ ফাউণ্ড ডেট দ্য অপজিট পাৰ্টি হেজ মিজাৰেবলি ফেইল্ড টু প্ৰুভ হিজ statutory burden under section 9 of the foreigners act 1946 to establish his linkage to his percentage on indian soil prior to 25 march 1971 and also unable to submit any proof to establish the fact that he is an indian citizen by birth as honorable guwahati high court in wpc no 792/2016 in ayesha khatun versus union of india has held that question of nationality is to be proved by a procedure is reasonable manner with the cognizant evidence and document ei khondarbot ji rai judgment asile ke bidekhi nyayadhikaran holishoy dia judgment yate ei bilak totthyo ullekh kora ase। ইয়াতে আৰু বহুত এনেকুৱা তথ্য আছে যিবিলাক তথ্য মই আপোনালোকৰ সন্মুখত পৰৱৰ্তী সময়ত আৰু লৈ আহিম আৰু মই আশা কৰোঁ যে আপোনালোকে মোৰ এনেধৰণৰ গুৰুত্বপূৰ্ণ তথ্যবিলাক জানিবৰ কাৰণে মোৰ এই চেনেল বা ব্লগ যিয়ে নকওক কিয় ছফিউল ইছলাম যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব যাতে এনেকুৱা ধৰণৰ আৰু গুৰুত্বপূৰ্ণ তথ্য আপোনালোকৰ সন্মুখত মই উপস্থাপন কৰিবৰ কাৰণে উৎসাহ পাওঁ প্ৰেৰণা পাওঁ আৰু এই তথ্য নিশ্চিতভাৱে এটা সময় আহিব যিদিনাখন এই তথ্য কামত আহিব আৰু আপোনালোকৰ ঘৰতো এনে তথ্য থকা উচিত। আৰু যিহেতু আপোনালোকে ইউটিউব চায় ইউটিউব বিভিন্ন ধৰণেৰে আপোনালোকে ব্যৱহাৰ কৰে গতিকে মই ভাবোঁ যে আপোনালোকে এই ইউটিউবৰ পৰাই কিছু জ্ঞান আৰু এই সন্দৰ্ভত আপোনালোকে তথ্য আহৰণ কৰিবলৈ সক্ষম হ'ব। মই খুবেই আশাবাদী যে পৰৱৰ্তী সময়ত আৰু নতুন নতুন তথ্য আপোনালোকৰ সন্মুখত মই লৈ আহিম। অসমৰ বিভিন্ন সমস্যা সন্দৰ্ভত অপৰাধ ডাইনী হত্যা যৌতুকৰ নামত বোৱাৰী হত্যা এনেধৰণৰ আৰু বহুত তথ্য মোৰ হাতত মজুত আছে। নিশ্চিতভাৱে পৰৱৰ্তী পৰ্যায়ত আপোনালোকক এই বিষয়ে বিস্তাৰিতভাৱে আগবঢ়োৱাব আপোনালোকলৈ অনুৰোধ থাকিল। মোৰ এই চেনেল ছফিউল ইছলাম লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে আগুৱাই আহিব ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব কৰিলেহে মোৰ এই ভিডিঅ' আৰু বেছি ৰাইজৰ মাজলৈ যাব প্ৰচাৰ হ'ব আৰু তাৰ কাৰণে আশা ৰাখি পুনৰবাৰ আপোনালোকক নমস্কাৰ জনাই আজিৰ এই অনুষ্ঠান ইমানতে সামৰিছোঁ। ধন্যবাদ।